গতি সেই ফল আমার পয়সা পাতি নাই কোনো প্রেম করবা ছালী পয়সা নহলে কোনো আমাকে চাব নেপি মধুবন এ দেখি বলোপুর কি শিকিছে ভাল লাগছে একু চিন্তা নাই ঝামেলা আমার গোটে যে ধুনিয়া ধুনিয়া ছাল দেখো কেছে সবকে মানে নিজের মাইকি নিচিনা লাগে ইয়াতা দেতা চকুর মনি লোকে লয়ে যায় এই অনুষ্ঠানবিলাক কেতিয়াবা মঞ্চত অনুষ্ঠান কৰিবলৈ গৈ কিবা বেয়া অভিজ্ঞতা হৈছে নেকি আপোনাৰ নমস্কাৰ প্ৰিয়দৰ্শক প্ৰাগ নিউজ ডিজিটেলৰ শুকুৰবৰীয়া বিশেষ অনুষ্ঠান মানুহৰ মাজে মাজে আজিৰ খণ্ডটিলৈ মই ৰিজাবুৰুৱাই পুনৰ এবাৰ সমূহ দৰ্শকক জনাইছোঁ স্বাগতম প্ৰিয়দৰ্শক আজি আমাৰ লগত উপস্থিত আছে অলপ ব্যতিক্ৰমী এগৰাকী শিল্পী চহা শিল্পী তেওঁ মাটি আৰু মানুহৰ সৈতে যাৰ নিবিড় সম্পৰ্ক বিহু বুলি ক'লে পোনতে মনলৈ আহে তেওঁৰ কথা ধৰিব পাৰিছেনে আমি কাৰ কথা কৈছোঁ তেওঁ খগেন গগৈ ডাঙৰীয়া আচলতে বিহু বুলি নহয় অসমীয়া লোকসংগীত বিশেষকৈ টোকাৰী গীত আৰু দেশ বিচাৰক গীতকো তেওঁ দিছে অনন্য গতি এইগৰাকী শিল্পীৰ সৈতে আজি কিছু কথা পাতিম আৰু তেওঁ জীৱন পৰিক্ৰমাক অকণমান জুমি চোৱাৰ প্ৰয়াস ৰাখিম আহকচোন অনুষ্ঠানৰ পৰৱৰ্তী পৰ্যায়লৈ আমি আগবাঢ়োঁ প্ৰথমে দাদা স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ কিদৰে পাৰ কৰিছে এতিয়া সময় গৈ আছে ইটো আহে সিটো আহে বিহু গ'ল পূজা আহিব আমাৰ মানে অসমততো এনে ঘৰুৱা এইখিনি কথাটো বেলেগ এনে পূজা পৰ্ব বিহু আমাৰ মানে গোটেই অসমখনত সময় নাইতো তেত্ৰিছটা পূজা হয় নহয় আকৌ বিহু বুলি এতিয়া অন্তত অকণমান জিৰণি লৈছোঁ মানে কি আৰু চাকৰি কৰোঁতে অলপ ব্যস্তই আছিলোঁ অৱশ্যে সেই চাকৰি কৰোঁতেও একেই আমাৰ শিল্পী মানুহৰ চাকৰিহে আৰু গীত গোৱা শিল্পী বুলি নহয় গান গোৱা মানুহ বুলি কৈছোঁ আৰু গান গাই ফুৰিব লাগেতো কেতিয়াবা গতিকে সেইখিনিক পাৰ কৰিলোঁ অসমৰ সাংস্কৃতিক সঞ্চালকালয় ৰবীন্দ্ৰ ভৱন আমাৰ মধ্য কাৰ্য লৈ তাতে চাকৰি কৰি বিছ চনত বিদায় মাগিলোঁ আৰু সেই সাংস্কৃতিক তেতিয়াৰ পৰা বিভিন্ন জগত ঘূৰি এতিয়া লাহে লাহে অকণমান জিৰণি লৈছোঁ আৰু ঘৰত আমি বহু কথা পাতিবলৈ আছে কিন্তু প্ৰথমে যিহেতু আপুনি গম পাইছে ৰমেন বৰাৰ প্ৰসংগ অসমত অকণমান পূৰা চাঞ্চল্যৰ সৃষ্টি হৈ আছে এটা শোকাবহ ঘটনা ৰমেন বৰাক এতিয়ালৈকে বিচাৰি পোৱা নাই ৰমেন বৰাৰ সন্দৰ্ভত প্ৰথমে আপুনি কি কৰক ৰমেন দাক লগ পাইছিলোঁ মানে ৰমেন দাক তেনেধৰণে সদায় লগ পোৱা নাই কিন্তু মই যিহেতু ৰবীন্দ্ৰ ভৱনতে চাকৰি কৰিছিলোঁ কালচাৰেল এফেয়াৰ্চত তেতিয়া মাজে মাজে তেওঁ আমাৰ ৰবীন্দ্ৰ ভৱনলৈ আহিছিলে ৰমেন দা আহে তাৰমানে আমাৰ টেকনিকেলৰ এজন আছিলে ডিজেন ভট্ট বুলি ডিজেন দা তেখেতো প্ৰয়াত তেখেত ঢুকালে সেই ডিজেন ভট্টদাৰ ওচৰলৈ আহে তেওঁ আমাৰ টেকনিকেল ব্ৰাঞ্চৰ আহিলে তেতিয়া কথা পাতে আৰু মোকো তেতিয়া ডিজেনডাই মাতি আনে ইয়াৰ ৰমেন বৰুৱা চিনাকি হওঁ বুলি তেতিয়াই মই চিনাকি হৈছিলোঁ আৰু মাজে মাজত প্ৰায় চাৰি পাঁচজনমান এনেকৈ ব্যক্তিগত হিচাপে আমাৰ অফিচতে লগ পাইছিলোঁ তাৰপৰা তেওঁ তেনেকৈ লগ পোৱা নাই কিন্তু বেছিভাগ সম্বন্ধত ডিপে ডিপেন দাৰ লগতহে দীপেন বৰুৱাক যিহেতু বিভিন্ন হেৰিত লগ পাওঁ অনুষ্ঠানত লগ পাওঁ গীত মাতো গাওঁ কিন্তু ৰমেন্দ্ৰা খুব নম্ৰ খুব নম্ৰ সুলভ স্বভাৱৰ এজন ব্যক্তি আছিলে তেওঁতো আৰু আমাৰ এজন অসমীয়া লোক সংস্কৃতি চিৰ সেউজীয়া নাম ৰমেন বৰুৱা যেতিয়া আমি সৰু আছিলোঁ তেতিয়া ৰমেন্দ্ৰাৰ তেতিয়াইবোৰ চিনেমা ওলাইছিলে লতি ঘটি খৰাপাট এনেকুৱা কিছুমান পুৰণা চিনেমা আছিলে সেইবিলাকত কেতিয়া কিবা গান ঔ আই আমাৰ কপালতে ৰঙা সেন্দুৰৰে তিল কাকি দিয়া ডাৱৰ ফালি ৰং মেলা লৈ যাওঁ এইবিলাক গান ৰেডিঅ'ত যে বাজে তেতিয়া এই কণ্ঠ ৰমেন বৰুৱা বুলি কোৱা তেতিয়াই মনত আছে মোৰ আমি পঢ়ি থকা সময়ৰ কথা দেই এইটো আমাৰ কাৰণে বৰ দুখৰ কথা দেইটো এনেকুৱা আমাৰ এজন সংগীত জগতৰ ভূতাতৰা ৰমেন বৰুৱা বুলি ক'লে তেওঁলোকৰ গোটেই পৰিয়ালটোৱেই বৰজেন বৰুৱা ৰমেন বৰুৱা দিবন বৰুৱা হে নীপ বৰুৱা দীপেন বৰুৱা গোটেই বৰুৱা পৰিয়াল তেওঁলোকৰ অসমীয়া চিনেমা অসমীয়া সংগীত সেইবিলাকতেই তেওঁলোকে ব্যস্ত থাকিলে লতাইলৰ ওচৰৰ সেই ঘৰটোতে সুন্দৰ সুন্দৰ সংগীত তেওঁলোকে সজাইছিলে হে চিনেমা তেওঁলোকে কৰিছিলে গতিকে তেনেকুৱা এজন মানুহ নাইকিয়া হোৱাটো আমাৰ কাৰণতে বৰ দুখৰ কথাই এতিয়া হেৰাইছে বুলিয়েই কৈছে আৰু আমিও হেৰাইছে বুলিয়েই ভাবি আছোঁ আৰু কেতিয়াবা হেৰুৱা মানুহ পোৱাও যায় গতিকে কেনেবাকৈ যদি ৰমেন্দা আকৌ ঘূৰি আহে আমি হেৰাইছে বুলি কৈছোঁ যেতিয়া কিজানি বিচাৰি পোৱা যায় সেইটো আমি আশা ৰাখিছোঁ আৰু বিচাৰি পালে খুব ভাল হ'ব আৰু সেইটোৱে আশা কৰিছোঁ আৰু এতিয়া মই অকণমান আপোনাৰ কথা জানিব বিচাৰিম আপোনাৰ জন্ম শিৱসাগৰত শিৱসাগৰ ঘৰখন শিৱসাগৰ ঘৰখনক বৰ্তমান আপুনি কেনেদৰে মনত ৰাখিছে শিৱসাগৰ মানে আমাৰ আগৰ পুৰণি জিলা শিৱসাগৰ আৰু এতিয়া সেইখনকৈ ভাগ হ'ল চৰাইদেউ আমাৰ পৰেগৈ চৰাইদেউ তেতিয়া সোণাৰী অঁ আৰু মই যিখন গাঁও লংপটীয়া আমাৰ মহকুমাটো হ'ল চৰাইদেউ মহকুমা কিন্তু আমাৰ সদৰ ঠাইখন হ'ল সোণাৰী অঁ এই তাতে এই লংপটীয়া বুলি এখন ইহঁতে জন্ম তাৰপিছতে পঢ়িলোঁ এল পি স্কুল এম ভি স্কুল লংপটীয়া হাইস্কুল তাৰ পৰা মই ঊনৈছশ আশী চনত সোণাৰী কলেজৰ পৰা বি এ পাছ কৰিলোঁ কৰি সেই আশী চনমানতে মই গুৱাহাটীলৈ ওলাই অহা আশী চনতে গুৱাহাটীলৈ আহিলোঁ তেতিয়াৰ গুৱাহাটী এতিয়া গুৱাহাটী নহয় তেতিয়া পূৰা গাঁৱলীয়া গুৱাহাটী আছিলে ইয়াত খেতি বাতি চব পোৱা হৈছিলে এতিয়া মই যিডোখৰ জেগাত থাকোঁ কাহিলিৰ পৰা নৰকাসুৰ তাত সেই ডি পি আই অফিচ আছে তাৰ পৰা ফৰেঞ্চিক ছায়েঞ্চ লেবৰেটৰী আছে এতিয়া দশম অসম আৰক্ষী বাহিনী আছে তাৰ সন্মুখৰ যিখিনি মাটি আছিলে পথাৰ এইবিলাক খেতিপথাৰ কাৰ্বি মানুহবিলাকৰ খেতিপথাৰ আগতে তেওঁলোকক মিকি বুলি কৈছিলে সিহঁতি কাৰ্বি বুলি কয় আৰু সেই কাৰ্বি মানুহবিলাকৰ লগত মই হাল বাইছিলোঁ তেতিয়া হাল বাইছিলোঁ মই খেতি কৰিছিলোঁ আৰু সেই নৰকাসুৰ যিখন হাইস্কুল বুলি এখন সেইখন হাইস্কুল খুলিছিলোঁ তাত মই অপেনাৰ এজন মানে অপেনাৰ টিচাৰ নৰকাসুৰ হাইস্কুলৰ এতিয়া সেইখন খুব ডাঙৰ স্কুল হ'ল তাৰপিছতে এতিয়া গা গাঁৱলৈ যোৱা হয় তাৰপিছতে মই ঊনৈছশ পঁচাশী চনত চাকৰিত জইন কৰিলোঁ ৰবীন্দ্ৰ ভগৱন্ত ডাইৰেক্টৰ কালচাৰেল এফেয়াৰ্চত তাৰপৰা ইয়াতে ব্যস্ত থাকিলোঁ আৰু চাকৰি কৰাৰ বিভিন্ন মই চাকৰি যদিও মোৰ অফিচিয়েল নিচিনাই আছিলে কিন্তু মোৰ এনেকুৱা হ'লগৈ মানে যিজন এজন ডেপুটি ডাইৰেক্টৰ আছিলে আনন্দমোহন ভাগৱতী বুলি তেখেত অৰিজিনেল তিতাবৰ মানুহ জটীয়াতে ঘৰ বাৰী কৰিলে সেই আন্দমত ভাগৱতী ছাৰে মোক বুটলি নি চাকৰি দিয়াৰ নিচিনা মই সেই বিহু মাৰি আছিলোঁ যেতিয়া এই গণেশগুৰিত গোপালপুৰ হাইস্কুল বুলি কয় তাৰ ফিল্ডতে বিহু পাতে সেই বিহু মাৰি থাকোঁতে মোক মাতটো শুনি ভাগৱতী ছাৰে কিবা ভাল পায় মোক মাতি আনিলে মাতি আনি সুধিলে আৰু তই কিমান পঢ়া কি কথা মই বোলো মই বি এ পাছ কৰি আহিছোঁ আৰু এতিয়া ভেনচাৰ স্কুল এখন মানে খুলিছোঁহে স্কুলবোৰ এনেকৈ অঁ হয় নেকি তই তেনেহ'লে ৰবীন্দ্ৰ ভৱন চিনি পাওঁ ন বাৰু মই হ'লেও ৰবীন্দ্ৰ ভৱন মই দেখিছোঁ কিন্তু মই সোমাই পোৱা নাই তই আহিবিচোন বুজিবলৈ সেই গ'লোঁ আৰু সেই যোৱাৰ লগে লগে তেওঁ সেই মোক ষ্টেণ্ডাৰ্ড ফৰ্ম এখন আনিবলৈ ক'লে ফিল আপ কৰি দিলোঁ তেওঁ তেতিয়াই তাত মোক কেজুৱেলী প্ৰথম চাকৰি দিলে কেজুৱেলকৈ তাৰপাছত তেওঁ কেজুৱেল কৰি থাকোঁতে মানে পাৰ্মানেণ্ট হ'লগৈ আৰু সেই চাকৰি সংক্ৰান্ত কৰোঁতেও কিন্তু যদিও অফিচিয়েল দিছিলে ত' মই আজৰি নাপাওঁ মানে আজি এই বিহু দল লৈ বা তই টুকুৰাই গীত গাবলৈ আজি কলিকতা যা কাইলৈ দিল্লী যা কাইলৈ চিমলা যা কাইলৈ আমুক যা ভূৱনেশ্বৰ যা এনেকৈ মানে মোক ঘূৰাই ফুৰে তেতিয়া মানে খুব কালচাৰেল প্ৰগ্ৰেমবিলাক বিভিন্ন ঠাইত হৈছিলে আৰু এইটো কথা ক'বই লাগিব মই সাংস্কৃতিক দিশত কৈছোঁ যেতিয়া ৰাজীৱ গান্ধী ভাৰতৰ প্ৰাইম মিনিষ্টাৰ আছিলে এই ৰাজীৱ গান্ধীয়ে সাংস্কৃতিক দিশত বৰ গুৰুত্ব দিছিলে তেওঁ আপনা উৎসৱ বুলি দিল্লীত এটা পাতিছিলে তাত অকল লোক সংস্কৃতিৰ মানুহবিলাক মাতিছিলে যিমান অসমৰ ভাৰতবৰ্ষৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাইজৰ লোক সংস্কৃতিৰ এই দলবিলাকক মাতি তাত অনুষ্ঠান কৰোৱাইছিলে আৰু তেখেতে কি কৰিছিলে কিছুমান কালচাৰেল অফিচ খুলি দিছিলে যেনেকৈ এতিয়া আমাৰ নৰ্থ ইষ্ট জৰ্ণ কালচাৰেল চেণ্টাৰ বুলি আছে এইটো ডিমাপুৰত ইষ্ট জৰ্ণেল কালচাৰেল চেণ্টাৰ বুলি আছে কলিকতাত ছাউথজন বুলি আছে এনেকৈ নাগপুৰত এনেকৈ বহুত পাঁচটামান কালচাৰেল ছয় সাতটামান কালচাৰেল চেণ্টাৰ বিভিন্ন আছে আৰু সেই কালচাৰেল চেণ্টাৰবিলাক কি কৰে এই শিল্পীবিলাকক বিভিন্ন ঠাইলৈ প্ৰেৰণ কৰে সাংস্কৃতিক হেৰি কৰিবলৈ তেওঁলোকে যোগাযোগ কৰে অফিচটোৰ লগত সেই অফিচটোত ধৰেদি আকৌ আমাৰ কালচাৰেল এফেয়াৰ্চৰ লগত যোগাযোগ কৰে এনেকৈ বিভিন্ন প্ৰান্তলৈ আমি যাবলগীয়া হয় অসমীয়া লোক সংগীত লোক সংস্কৃতি অকল সংগীত বুলি নহয় নাচ গান এইবিলাক কৰিবলৈ বাহিৰলৈ আমাৰ প্ৰায় যাবলগীয়া হৈছিলে সেইধৰণে মোৰ চাকৰিটো কৰি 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 সেই সংস্কৃতি দিশতেই মই মানে মানে গীত মাতৰ মাজতে চাকৰিটো শেষ কৰাৰ নিচিনা হ'লগৈ তাৰপৰা গাঁৱলৈ যাওঁ গাঁৱলৈ যাওঁ মানে ধৰি লওক এই বিহু অনুষ্ঠান চনুষ্ঠান যেতিয়া হয় তেতিয়া সেইফালে যাওঁতেও গাঁৱৰ ঘৰত সোমাওঁ গাঁৱৰ ঘৰত আৰু আমিও গাঁৱত তেতিয়া আমি বি এ পাছ কৰালৈকে আমিতো খেতি কৰা মানুহ হাল বোৱা হাল বাইছিলোঁ আমি আমি তেতিয়া মাছ ধৰা আমাৰ আগতে হাল বাওঁতে নাঙলীয়া শিয়লি বুলি যে কয় নাঙলীয়া শিয়লিতে মাছ পায় পুঠি মাছ একদম না হাল বাই যাওঁতে পুঠি মাছ এইটো হেৰি হৈ যায় আৰু ঘপকৈ পুঠি মাছ চাৰি পাঁচজনী ধৰি জেপতে ভৰাই লৈ ঘৰ পাওঁগৈ এতিয়া গ্ৰাম্য জীৱনৰ সেইটো সেইখন ছবি আছে বুলি ভাবে নাই নাই আজিকালি নাই নাই মানে এটা কথা হ'ল আজিকালি কেলে নাই আগতে আমাৰ খেতি বাতিত অকল এই জৈৱিক সাৰ ব্যৱহাৰ কৰিছিলে এই গৰু গোবৰ বা কিবা হেৰি গোবৰ গৰু ম'হে আছিলে পথাৰত মেলি দিয়ে নহয় জানো গৰু ম'হে তাতেই হাগে মেলে তেতিয়া সেইবিলাকে সাৰ হয় আকৌ নৰাবিলাক পচে সেইবিলাকে জৈৱিক সাৰ আছিলে গতিকে তাত কোনো মানে বেলেগ হেৰি নাছিলে আজিকালি বিভিন্ন ধৰণৰ যে এই আধুনিক সাৰবিলাক দিবলৈ ল'লে খেতি মাটিও বেয়া হৈছে আৰু মাছ পুঠিও নাইকিয়া হৈছে আৰু দ্বিতীয়তে আগতে ম'হৰ হাল বা গৰু হাল বাওঁতে গৰু ম'হৰ খোজত মাটিখিনি দ হৈ গৈছিলে আজিকালি পাৱাৰ টিলাৰ ট্ৰেক্টৰে বোৱাৰ লগে লগে মাটিবোৰ দৰ নোহোৱা হ'ল এটা ওপৰতে থাকে গতিকে সেই খেতি বাতি আগৰ সেইবিলাক যা যিবিলাক বন চন গজিছিলে যিবিলাক বন গজিলে হাৰ হাৰুৱা মাটি বুলি কোৱা যায় সেই ধৰণৰ মাটি আজিকালি নাইকিয়া হ'ল আৰু দ্বিতীয় কথা হ'ল আগতে যে ৰাস্তা ঘাট নাছিলে গাঁৱত তেতিয়া চাৰিওফালে মাটিবিলাক দ হৈছিলে আজিকালি চাৰিওফালে ৰাস্তা ঘাট ঢেৰ হ'ল পি ডব্লি ৰাস্তা হ'ল কিবা আমাৰ পঞ্চায়তৰ ৰাস্তা হ'ল এই ৰাস্তা ঘাট হওঁতে হওঁতে মাটিবিলাক খেতি মাটিবিলাক বেৰি ধৰিলে নহয় সেই ধৰাৰ কাৰণে এতিয়া কি হৈছে পানী চানীবিলাক চলাচলটো কমেও হৈ যোৱাৰ কাৰণে খেতি বাতিটো অলপ কম হয় শস্য উৎপাদনটো কম হয় গতিকে তেনেকুৱা ধৰণৰ বহুত আধুনিকতা অহাৰ লগে লগে তেনেকুৱা ধৰণৰ বহুত অসুবিধাও হৈছে আৰু সুবিধাও হৈছে আমি যাম আপুনি ৰাজীৱ গান্ধীৰ প্ৰসংগ ক'লে যে ৰাজীৱ গান্ধীয়ে সাংস্কৃতিক ক্ষেত্ৰখনত যথেষ্ট গুৰুত্ব দিছিলে বৰ্তমানৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে তেনেকুৱা ধৰণৰ গুৰুত্ব দিয়া বুলি ভাবে নে নাভাবে ন মই এতিয়া সিমানখিনি নাজানো যিহেতু কালচাৰেল অফিচবিলাক কিন্তু এতিয়া আগৰ ধৰণে ইমান চলি থকা নেদেখোঁ কেলে মই কলিকতালৈ যাওঁতে আগতে মানে কলিকতাৰ যিটো ইজন কালচাৰেল চেণ্টাৰ তাত ঐক্যতান বুলি এটা মানে শিল্পীবিলাক গ'লে জিৰণি চৰা টাইপ বিৰাট ডাঙৰকৈ বনাইছিলে আৰু অ'পেনিং কৰিবলৈ মই আমিয়ে গৈছিলোঁ নাইণ্টি ফ'ৰত অঁ নাইণ্টিন নাইণ্টি ফ'ৰত অপেনিং কৰিবলৈ গৈছিলোঁ সেইটো তেতিয়া সেই সময়ত আমাৰ হিতেশ্বৰ শইকীয়া হিতেশ্বৰ শইকীয়াই তাৰ চেয়াৰমেন আছিলে মানে আৰু এইবিলাক জ্যোতি বসু আছিলে তেওঁলোকক খুব ভাল মিলা মিছা কৰি এইবিলাক কৰিছিলে তেতিয়া মানে এনেকুৱা হয় ন একদম তাত কিচগিৰাই থাকে শিল্পীয়ে এই ধৰি লওক গৈ কলিকতা জীয়ৰী দলে কলিকতাৰ পৰা সেই সত্য টানাতে থাকি মেলি তাতে খোৱা মেলা চব ব্যৱস্থা আছিলে অৰ্ডাৰ দিলে পইচা দিলে সেই অফিচেই দিয়ে পইচা সেই পইচা পাতি অফিচে দিয়ে আৰ্টিষ্টবিলাক যায় সেই কলিকতাতে খাল থাকিলে থাকি আগ্ৰহ পালেগৈ তাৰপৰা গৈ ধৰি লওক গোৱাত প্ৰগ্ৰেম কৰি আহিলেগৈ তাৰপৰা ধৰি লওক হায়দৰাবাদত কৰি এনেকৈ কৰি কৰি জিৰণি তাতে লৈহি তাৰপৰা আকৌ আহি দিব পাৰে জিৰণি চৰাটে কিন্তু এতিয়া এই মাজতে গৈছিলোঁ নাই ভাগি ছিগি শেষ গতিকে ভাবিছোঁ এতিয়া আজিকালি মানে সেই ক্ষেত্ৰত অলপ গুৰুত্ব কমিলে যেন পাওঁ মানে আৰু এতিয়া আমাৰ আগতে এই নৰ্থ ইষ্ট জাৰ্ণ কালচাৰেল চেণ্টাৰ যিটো ডিমাপুৰত আগতে খুব সেইটোতো গিজগিজাই আছিলে অঁ যোৱাবাৰ মই এই হেৰিত নাগালেণ্ডৰ যিটো হেৰি ফেষ্টিভেল পাতেনো এটা হাৰ্গিল কি গাত কয় কি কয় এইটো হৰ্ণ বিল হৰ্ণবিল হৰ্ণ বিল ফেষ্টিভেললৈ যাওঁতে দেখিলোঁ সেই অফিচটো মানে সিমান আগৰ নিচিনা জাক জমকতাটো বা আৰ্টিষ্ট যেনেকৈ সমাগম সেইবিলাক মানে নেদেখিলোঁ আৰু বিশেষকৈ আজিকালি আমাৰ আগতে আমাৰ ৰবীন্দ্ৰ ভৱনো বিৰাট গীত জিকাই আছিলে শিল্পীয়ে হেৰি একদম বিভিন্ন নাটক বিভিন্ন কিন্তু সেইবিলাক আজিকালি ইয়াতো অকণমান কমিলে গতিকে আজিকালি আগতকৈ এইবিলাক অকণমান কমা যেন পাওঁ শিৱসাগৰ চৰাইদেউৰ কথা কৈছে শিৱসাগৰত এতিয়াও বহু যুৱক যুৱতী আছে বা আপোনালোকৰ দিনতো বহুত যুৱক সকলোতো বিহুগীতৰ লগত জড়িত হোৱা নাছিলে আপুনি কিয় হঠাৎ আচলতে কিছুমান মানুহৰ সকলোৱে সকলো কাম কৰিব নোৱাৰে বাৰু নহ'লতো আৰু সকলোৱে শিল্পী হ'লহেতেন সকলোৱে সাহিত্যিক হ'লহেঁতেন সকলোৱে বৈজ্ঞানিক হ'লহেঁতেন গতিকে কিবা এটা ভগৱানে বা কিবা এটা সৰস্বতীয়ে কিবা এটা লগ দিয়ে আৰু গতিকে মোৰ ইণ্টাৰেষ্ট আছিলে আমি আমাৰ গাঁৱত আগতে গাঁৱৰ বুঢ়া মেথাবলৈ বিহু মাৰে ময়ো সেই বিহু দলবিলাকত মই ঘূৰি ফুৰোঁ আমাৰ তেতিয়া আমাৰ গাঁৱে গাঁৱে বিহু মৰাটোহে আছিলে মেইন বহাগৰ প্ৰথম দিনাখনৰ পৰা মানে গৰু গা ধোৱাৰ পৰা দিনৰ পৰা দিনত আমাৰ সৰু ল'ৰাবিলাকে বিহু মৰা যায় ঘৰে ঘৰে তাৰপৰা গধূলি হ'লে আমাৰ মানে ডেকা চাম ওলায় ৰাতি বিহু ৰাতি বিহু টাইপ মানে এইটো ৰাতি বিহু আৰু ল'ৰাবিলাকে ৰাতি বিহুৱে পাতে কিন্তু এনেই ৰাতি বিহু যিটো কয় সেইটো হ'ল মানে যেতিয়া বিহু বহাগৰ চ'ত মাহত চ'ত মাহৰ পোন্ধৰ দিনমানৰ পৰা আমাৰ গছৰ তলত গোটেই বিহুবিলাকৰ ৰিহাৰ্চেল কৰে যিটো আখৰা আজিকালি সেইটো কৰ্মশালালৈ পৰিৱৰ্তন হৈছেগৈ মানে মাৰ্চ মাহটো মানে এপ্ৰিলৰ মানে বিহু অহাৰ আগে আগে গোটেই চাৰিওফালে বিহু কৰ্মশালা হয় কিন্তু আগতে সেই কৰ্মশালা নোহোৱা হৈছিলে কি আমাৰ গছৰ তলতে মানে গাঁৱৰ সকলো লগ লাগি তাতে ৰিহাৰ্চেল মানে যিটো মানে আখৰা কৰিছিলে সেইটোৱে এতিয়া সেইধৰণে সেইটো সেই ৰাতি সেইখিনি ৰাতি ৰাতি বিহু হৈছিলে সেইটো পাছৰ যিটো ৰাতি বিহু সেইখিনি ডেকাসকলে আমাৰ সেইকাৰণে আমাৰ এইফালে এটা কথা আছে মানে সোধে ঐ তহঁতৰ ঔফুলীয়া বিহু নে ঠেকেৰা ফুলীয়া বুলি অঁ এইটো মানে ঔ ফুল ফুলিলে জগতে জানিলে থেকেৰা ফুলিলে ৰাতি থেকেৰা ফুল ৰাতি ফুলে গতিকে ৰাতি ম ৰাতি বিহু মৰাখিনি ঠেকেৰা ফুলীয়া আৰু দিনত মৰাখিনি ঔফুলীয়া সেয়ে ঔফুলীয়া ঠেকীয়া ফুলীয়া বিহু বুলি কয় বুঢ়াবিলাকে বুঢ়াবিলাকে সোধে ঐ ল'ৰাহে তহঁতৰ বিহু ঔফুলীয়া নে ঠেকীয়া ফুলীয়া তেতিয়া জানিব লাগিব তাৰমানে ঔফুলীয়া মানে ঔ ফুল ৰাতি ফুলে ঠেকীয়া ফুল দিনত ফুলে গতিকে দিনত মৰা ৰাতি মৰা বিহু গতিকে সেনেকুৱা কিছুমান আছিলে আৰু খুব তেতিয়া কোনো তেনেকুৱা কৰিঅগ্ৰাফ বা হেৰি এইবিলাক নাছিলে জাৰ যেনেকৈ মন যায় নাচিছিলে জাৰ যেনেকৈ বজায় আৰু ঢোলৰ চাপৰবিলাকো খুব সুন্দৰভাৱে চুটি চুটি ঢোলৰ চাপৰ আছিলে ঢোলৰ চা ঢোলৰ চাপৰত বেছি গুৰুত্ব দিয়া নাছিলে আগতে নামত গুৰুত্ব দিছিলে জোৰা নাম গায়ে এটা ৰাতি পাৰ কৰি দিব পৰা অৱস্থা আছিলে মানে তেনেকুৱা যিটো জোৰা নাম বুলি কয় অঁ সেনেকুৱাই আছিলে ৰাতিটো খুব বেছি দুঘৰ তিনিঘৰতে মাৰিব পাৰে তাৰমানে কেলে আকৌ তাত সেই বিহু মাৰিবলৈ যাওঁতেও এই গোটেই সেইদিনাখন গৃহস্থই ভাত পানীও তাতে খুৱায় আগতে তেনেকুৱা নিয়ম হৈছে তিনি চাৰিঘৰ মাৰিলেতো এতিয়া এঘৰত ক'ব ভাতটো মোৰ ঘৰতে খায় বিহু সামৰিবগৈ বুলি সেই তেনেকুৱা আগতে আছিলে অভাৱ নাছিলে আগতে একো আকাল নাছিলে শাক পাত মাছ হা মানে যিকোনো বস্তু উভয় নদী আছিলে গতিকে খোৱাবলৈ মেলিবলৈ মানুহে কোনো মানে হেৰি নকৰিছিলে এতিয়া আধুনিকতাৰ ধামখুমীয়াত সেই প্ৰতিচ্ছবিখন আছেগৈ নাই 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 আজিকালি আৰু নোহোৱা কাৰণ কিয় আজিকালি সৰহভাগ ডেকা ল'ৰা চহৰমুখী হ'ল আৰু গাঁৱত সঁচা কথা গ'লে এতিয়া গাঁৱৰ সংখ্যা বাঢ়িলে এঘৰ মানুহৰ যদি ধৰি লওক চাৰিটা ভাই ককাই আছিলে সেই চাৰিটা ভাই ককাই বিয়া পাতি আকৌ কিমান ল'ৰা ছোৱালী গতিকে কিন্তু মাটি বাৰীটো একেখিনিয়ে দেউতাকৰ মাটি একেখিনিয়েই চাৰিটা পুতে আছিলে যেনিবা চাৰিটাক ভাগ কৰি দিলে আকৌ সেই চাৰিটিয়ে বিয়া পাতিলে তেওঁলোকৰ ল'ৰা ছোৱালী হ'ল কিন্তু মাটি বাৰীটো এই সেই যে মানুহৰ এতিয়া এই বস্তুটো কি হৈছে আকালটো সেইকাৰণে বেছি হৈছে আৰু একেলগে আগতে আমাৰ ঘৰ এতিয়া একেলগে চব আছিলে ধৰি লওক যিটো হেৰি ঘৰ এতিয়া ভাগে ভাগে ঘৰ বনালে ভাগে ভাগে ভাগ হ'ল খোৱা বোৱা ভাগ বেলেগ বেলেগ হ'ল ককাই ভাই হেৰি নাইকিয়া হ'ল আগৰ যি মৰম চেনেহ মিলা প্ৰীতি এইবোৰ নাখা নোথোৱা হ'ল এতিয়া ককাই ভাই বাদেই দিয়াচোন এইকেইদিন যিবিলাক শুনি আছোঁ হে জীয়েকে জীয়েকেতে কেনেকৈ বাপেক মাকক ঠগি থৈ হে গুচি গৈছে নিথৰুৱা কৰি গতিকে তেনেকুৱা কথা কিন্তু গাঁৱত সেইবিলাক নাছিলে গাঁৱত এতিয়াও মৰম চেনেহ এইবিলাক আছে কিন্তু এটা কথা হৈছে কি অভাৱেই অনাট অভাৱ অনাটনে মানুহৰ হেৰি মূলটো অভাৱ অনাটন হ'লে মানুহৰ সেই মৰম চেনেহ বা এইবিলাক আদৰ সাদৰ এইবিলাক কমি যায় নোৱাৰিলে অভাৱেই সেই দিগদাৰটো অভাৱেই স্বভাৱ নষ্ট কৰে বুলিও কয় গতিকে এইবিলাক বহু কথা হ'ল আৰু দ্বিতীয় কথা হ'ল আগৰ গাঁও বুলি নাই আধুনিক হ'ল এতিয়া আগৰ কৈছোঁৱেই ৰাস্তা ঘাটেই নাছিলে আজিকালি ৰাস্তা ঘাট হ'ল গাড়ী মটৰ যাব পৰা হ'ল আগতেতো গাড়ী মটৰ বুলিয়ে কল্পনাই কৰিব নোৱাৰি কাৰোবাৰ ঘৰত যদি আছিলে ৰেলী চাইকেল এখন চাইকেল আছিলে সেই চাইকেলো সকলো ঘৰত নাই যাৰ ঘৰত ৰেলী চাইকেল এখন আছিলে সেই ধনী মানুহৰ মানে ভাল খেতিয়ক ধনীয়ে হওক বা কিবা হওক গতিকে সেই গাঁও পৰিৱেশ এতিয়াও নাই আৰু কৈছোঁৱেই আজিকালি সেই এতিয়া হাল নাই এতিয়া আজিকালি গাঁৱলৈ গ'লে গৰুহালৰ খেতি নে পায় চব এতিয়া পাৱাৰ টিলাৰ গতিকে সেইকাৰণে আমাৰ গীত মাতবিলাকতো আগতে হালে বাওঁ বতানী ঘৰত নাই ৰোৱনি নিজেই ৰোৱা তোলা কৰোঁ বুলি গাইছিলে হালে বা বতানী এতিয়া বতানি কি বুজি নাপায় এতিয়া গৰু হাল নাই চব পাৱাৰ তিলা এতিয়া টাউনৰ ল'ৰা এটাই যদি গাঁৱত খেতি চাওঁ বুলি যায় গৰু হাল নেদেখে পাৱাৰ তিলাহে দেখিব গতিকে তেওঁ বিহু নামৰ সেই অৰ্থটো কি বুজি পাব ৰোৱা দি ৰোৱা তোলা বা হাল বোৱা বা কঠীয়া তোলা হে আজিকালি কঠীয়া তোলাও মেচিন ওলালে ৰোৱাও মেচিন ভূঁই ৰোৱাও মেচিন ওলালে গতিকে এইবিলাক এইবিলাকৰ পৰা কি হৈছে আমাৰ সংস্কৃতিৰ গীত মাতবিলাকো সলনি হৈ গৈ আছে সেই পৰিৱেশে কৰিছে আচলতে আৰু এতিয়া গুৱাহাটী চহৰতো বিভিন্ন ল'ৰাই বা বিভিন্ন ছোৱালীয়ে বিহু কৰিবলৈ মন নকৰে নহয় বিহু শিকিবলৈও মন কৰে বিহু পুৰণা গীত মাতো গাবলৈ ইচ্ছা কৰে কিন্তু তেওঁলোকে বাস্তৱতাটো পোৱা নাইতো আমি যেনেকৈ এতিয়া বাস্তৱ পাইছিলোঁ হাল বোৱাইছিলোঁ হে গৰু চৰাইছিলোঁ আমি নিজেই মাছ গৈ আমাৰ ধৰি লওক এতিয়া আমাৰ দিনত কি হৈছিলে আমাৰ গাঁৱৰ প্ৰায় মানুহ এইবোৰ জুই চোলা চুই চোলাটো নাছিলে দিয়া চলাই এই তুঁহ জুই যায় তুঁহ জুই জ্বলাই থৈ দিয়ে ফুকফুকৈ মাৰি দিলে চাকিটো জ্বলাব পাৰি আৰু সেই তুঁহ জুইতে মাছ পুঠি মাছ তিনিজনমান দি দিলে অট'মেটিক হৈয়ে যায় আৰু লাহেকৈ পিটিকা মাৰি নেমু গোল নেমু এটা চেপি খাই স্কুলে দৌ মাৰোঁ গতিকে সেইবোৰ পৰিৱেশ বেলেগ আছিলে আমাৰ মাহে মাহঁতে ভাত থৈ যায় আৰু ৰুবলৈ বা তুলিবলৈ ওলাই যায় গতিকে আমি ইয়াত শালখন খুলিয়ে দৌ মাৰোঁ দৌৰ মাৰি সেই আৰু পুঠি মাছ চাৰিজনমান জেপত লৈয়ে যাওঁ নাঙল হিয়লি পাওঁ সেইকেইজনীকেই আৰু তোৰ জুইত দি কানি অলপ অলপ সিজা নিসিজাকৈ আৰু পিটিকি নেমু টেঙা নিমখ দি মানে ঘৰত এইটো আৰু নেমু চেমু গছ আছেই আগতে গোল নেমু কি ধুনীয়া ধুনীয়া গোন্ধ ওলায় বাৰী পিটিকা কৰি আৰু খালোঁ মেলিলোঁ স্কুলে দৌৰ মাৰিলোঁ আৰু অঁ স্কুলে দৌৰ মাৰিলোঁ আৰু কেনেবাকৈ বোকা ওলাই বুলি মিঠাতেল ঘঁহি যাওঁ নহ'লে মাছটোৱে মাৰিব অঁ তেনেকুৱা কিছুমান মানে হেৰি আছিলে গতিকে সেইবিলাক পৰিৱেশ ক'তনো পাব এতিয়া নাই বিহুৰ লগত প্ৰেমটো খুব বেছিকৈ জড়িত জীৱনত প্ৰেম হৈছিলে নাই ঘৰত প্ৰেমটো কি জানে প্ৰেমটো অকল প্ৰেম শব্দটো কেনেকুৱা ভাতৃ প্ৰেম মাতৃ প্ৰেম হে ভগ্নি প্ৰেম প্ৰেমটো বেলেগ বস্তু প্ৰেম অকল ছোৱালীৰ লগত প্ৰেম কৰাটোৱে প্ৰেম নহয় কিন্তু প্ৰেম মানে কি আৰু প্ৰেম কাণ নাথাকেনো সবেই থাকিব প্ৰেমিকা আছিলে নাই প্ৰেমিকা নাই কিন্তু এই বিহু চিহু মাৰোঁতে তেতিয়া কিছুমান নাচনীত ভাল পাইছিলোঁ ভাল লাগিছিলে মানে পাইছিলোঁ নহয় বা তাৰপিছতে ক'লে যেন মই এটা কথা ক'বলৈ গ'লে মোৰ মানে কি মই আৰ্থিক আৰ্থিকভাৱে মোৰ ঘৰখন বৰ স্বচ্ছল নাছিলে আমি পঢ়া মেলা ক্ষেত্ৰতো অলপ কষ্ট কৰি পঢ়িবলগীয়া হৈছিলে টকা পইচাৰ অকণমান আমাৰ অসুবিধা আছিলে যিহেতু আমাৰ খেতিয়কৰ মানুহ আমি কৃষিজীৱী মানুহ গতিকে সেইফালৰ পৰা আমাৰনো পইচা পাতি নাই কোনো প্ৰেম কৰিবা আৰু ছোৱালীয়ে পইচা নহ'লে কোনো আমাক চাব গতিকে সেইবিলাক পঢ়িব কাৰণেই খগেন গগৈ অবিবাহিত সেইকাৰণে বুলি নহয় টকা পইচা থকা মানুহে চোন দেই ৰতন তাতে বিয়া পতা নাই কি তাৰ পইচা নাই নেকি সেইটোৱে সেইটোৱে মোৰ ইচ্ছা নহ'ল আৰু সেইটোৱে কথা অঁ আজি অঁ অঁ কি শিকিছে ভাল লাগিছে একো চিন্তা নাই মানে গোটেই যিমান ধুনীয়া ধুনীয়া ছোৱালী দেখোঁ কৈছোঁ চবকে মোৰ নিজৰ মাইকিন লাগে এতিয়া আনিলে এজনীকহে মাই পিন্ধিনা লাগিলেহেঁতেন গতিকে সেনেকুৱা এটা মনত ফূৰ্তিত আমাৰ চালৈ আমি জীয়াই থাকোঁ আমাৰ য'তে এতিয়া ভাই বন্ধু য'তে ছোৱালী দেখোঁ ত'তে নিজৰ আপোন সব আপোন গতিকে কিন্তু নিজৰ এগৰাকী লাগে লাগে ঘৰ চলাবলৈ নালাগে বুলি কোৱা নাই গতিকে এটা কথা দিল্লী কাৰণলৈ আৰু য'ৰ খাত আহে সি প্ৰস্তাই আহে য'ৰ নাই খাত আহে সি প্ৰস্তাই আহে বুলি কয় গতিকে বহুত হেৰি মানুহেও বিয়া পতা নাই এতিয়া আমি মই নোৱাৰোঁ কি আৰু গতিকে মন নগ'ল নেপাতিলোঁ আৰু এতিয়া এই জীৱনটোক লৈ পেলাই পাৰ হৈ অহা জীৱনটোক লৈ ক'ৰবাত কিবা ক্ষোভ আছে নেকি আপোনাৰ নাই নাই মোৰ একো নাই ক্ষোভ কৰিবলৈ কিটো আছে মই এনেকুৱা এটা মানুহ যি যি পাইছোঁ তাতে সন্তুষ্ট মানুহে সদায় যি পায় তাতে সন্তুষ্ট হ'ব লাগে যে আমুকৰ মাৰ্চিডিছ কাৰ আছে মোৰ কিয় নাই আমুকৰ কোটি কোটি টকা আছে মোৰ কিয় নাই মোৰচোন নাই এনেকুৱা যদি মানসিক অশান্তি লৈ লৈ থাকে মানুহে নিজৰ অট'মেটিক অশান্তি আহি থাকিব গতিকে মই যিখিনি পাবলগীয়া আছে সেইখিনি মই পাইছোঁ ভগৱানে মোক যিখিনি দিছে মোৰ সেইখিনিতে মই সন্তুষ্ট থাকিলে মই সদায় সুখে থাকিব পাৰিম যদি মোৰ আক্ষেপ থাকে যে আমুকৰ আমুক গাড়ী আছে পাই মোৰ নাই তামুকৰ এক কোটি কোটি টকা আছে মোৰ নাই তামুকৰ আমুক আছে মোৰ নাই এইবিলাক যদি চিন্তাধাৰা কৰি থকা যায় তেতিয়া মানুহৰ অশান্তি বাঢ়িব হেৰি বাঢ়িব গতিকে মোৰ সেইবিলাক নাই মোৰ অহংকাৰ কৰিবলৈ এইকেইটা একো নাই মোৰ পাবলৈও একো নাই দিবলৈও একো নাই আছে ঘৰ হেৰি আছে ভাই ককাই আছে ধুনীয়াকৈ থাকোঁ চলি থাকোঁ মোৰ কোনো আক্ষেপো নাই আৰু মোৰ কোনো মানে হেৰি কৰিবলৈ নাই গতিকে মই মোৰ কোনো হেৰি নাই মই অসুখী নহয় মই সদায় ওখতে থাকোঁ কাহিলীৰ পৰা ঘৰখনত সংগীত যাত্ৰাটোক বাদ দিয়ে কেনেদৰে ব্যস্ত ৰাখি কাহিলীপাৰাতো কিয় আৰু আমাৰ ওলাই যাওঁ হেৰি কৰোঁ ঢেৰ ল'ৰা ছোৱালী আহিয়ে থাকে আমাৰ ছোৱালী বুলি বা ঢেৰ বুলি নহয় ল'ৰাবিলাক ইটো আহিব কিবা এটা সিটো আহিব কিবা এটা আৰু মই আমি অকলে থাকিবলৈ মই নাপাওঁৱেই অঁ মই এনেই মোৰ ইয়াতো আৰু ভাইটি আছে ইয়াতে কৰে বাৰু কাম ভাইটি আছে বোৱাৰী আছে আৰু পোৱালি এটা আছে আৰু এনে আকৌ মোৰ লগত বাহিৰা ল'ৰাও দুই এটা থাকে মানে গাড়ী চলোৱা কিবা চলোৱা এনেকৈ প্ৰায় ঘৰ ভৰি থাকে আৰু এনেকুৱাকেই তেনেকুৱাকৈ কোনো অকলশৰীয়া বুলি মোৰ অনুভৱ নহয় অঁ এই এতিয়াতো বয়স হ'ল এতিয়া আৰু লাহে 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 তো ঢেক একো কৰিবলগীয়া সিমান হেৰি নাই এই যেনেকৈ কোনোবাই মাতিলে যাওঁ ক'ৰবাত কিবা এটা বিহু কৰ্মশালা এটা পাতিছে বোলে এনে এপাক স্পেচিয়েলি বিশিষ্টভাৱে দেখা দিবলৈ বা এই বিহু আহিলে খুব জোৰ কৰে কাৰণে মানে মানুহৰ মৰম শ্ৰেণী এৰিব নোৱাৰোঁ কাৰণে এই বিহু প্ৰগ্ৰেমো কৰিলোঁ পোন্ধৰ বিছটা এইবাৰ বিভিন্ন ঠাইত এইবাৰ অৰুণাচললৈও মাতিলে ইটানগৰ ৰূপালী জয়ন্তী কিবা কিবি সেইবিলাকলৈ গ'লোঁ বিহু শেষ হ'ল লাহেকৈ এতিয়া আৰু অকণমান অন্যান্য কিছুমান কিছুমান হেৰিত মাতে মানুহে এতিয়া এই আজি ধৰি লওক তুমি মাতি লাখ অঁ এইবিলাক আজিকালি পৰ্টেল নেকি এইবিলাক ঢেৰ হ'ল নহয় লাখ লাখ হ'ল মানে এনেকুৱা হৈছে মানে মইতো নেযাওঁ বুলি ক'লে ঘৰৰ পৰা ধৰি নিবলৈ আহে গতিকে বৰ দিগদাৰ গতিকে তেনেকুৱাকৈ আমনি বুলিবলৈ কথা নাই আৰু মানুহে নিজৰ মনটো মুকলিকৈ ৰাখিলে আমনি বুলি একো বস্তু নাথাকে খগিন গগৈ কিতাপ পঢ়েনে মই পঢ়োঁ কিতাপ মানে কি আৰু এতিয়া তেনেকুৱা ধৰণে কোনো সাহিত্য হেৰি নহয় মানে আমি আগতে কলেজত থাকোঁতে মোৰ ছেকেণ্ড লেংগুৱেজ আছিলে তেতিয়া আমি পঢ়িছিলোঁ বিভিন্ন ধৰি লওক কাঠনিবাৰী ঘাট এইবোৰ আগৰ যিবিলাক হেৰি আছিলে ভাড়াঘৰ এইবোৰ খুব ধুনীয়া ধুনীয়া পুৰণা কিতাপবিলাক সেইবিলাক বহুত পঢ়িছিলোঁ এতিয়া ইমান পঢ়িবলৈ মানে কি অলপ চকুৰ আমনি চকুৰৰ মানে আমনি কৰেতো গতিকে ইমানকৈ পঢ়ি থাকিলে হেৰি হৈ যায় সিহঁতে চকুৰ অসুবিধা গতিকে এতিয়া সিমান কিতাপ পঢ়াৰ সেইটো নাই এনেতো আলোচনী চালোচনী পঢ়োঁ এতিয়া বাতৰি কাকত পঢ়োৱেই তেনেকুৱা আৰু জুবিন গাৰ্গৰ প্ৰসংগলৈ আহোঁ আপোনাৰ দৃষ্টিত জুবিন গাৰ্গক আপুনি কেনেদৰে বিশ্লেষণ কৰিলে সিটো এটা মুছাফিৰ মানুহ ভাল ল'ৰা তাৰ মানে ল'ৰা বুলিয়ে কৈছোঁ বাৰু মোতকৈ সি দহ বছৰ সৰু অঁ দহ বছৰমান দহ বছৰে সৰুহি তাৰমানে মোৰ ষাঠি হওঁতে তাৰ পঞ্চাছ গতিকে ডাইৰেক্ট দহ বছৰ অঁ এনে খেয়ালি মানুহ এটা ল'ৰা এতিয়া পঞ্চাছ বছৰ মানুহ হ'ল আৰু ল'ৰা নহয় আৰু তাৰ মন যায় যি কৰে কিন্তু ভাল তাৰ প্ৰতিভা এতিয়া মানে সংস্কৃতি জগতৰ এখন মহাসাগৰী চব জানে চিনেমা কৰিছে এক্টৰ এক্টিং কৰিছে মিউজিক কৰিছে গান গাইছে কিবা কৰিছে সকলো বাদ্যযন্ত্ৰ জানে গতিকে আৰু মানুহৰ প্ৰতি তাৰ মৰম চেনেহ তেনেকৈ বৰ ভেম নাই মানুহক আদৰ সাদৰ কৰিব জানে মানুহক আঁকোৱালি ল'ব জানে আৰু তাৰ ওচৰলৈ মানুহে যাবলৈ তেনেকৈ ভয়ো নকৰে হেৰিও নকৰে এটা হেৰি ল'ৰা আৰু এটা খোলা এখন কিতাপ আৰু কোনো প্ৰশ্ন হেৰি নাই লগ পাইছিলোঁ তাক তেতিয়া প্ৰায় মই কিমান চনমানত পাইছিলোঁ জানো পাহৰিলোঁ তেতিয়া বিহু গাই থাকোঁতে প্ৰথম এই মোৰ বিহু নাম এটা শুনি চেনাই বাসুৰা বুলি বিহু এটা শুনি মোৰ পিছাই পিছাই মোৰ লগ কৰি তেতিয়া চিনাকি হ'লোঁ তাৰপাছত তেতিয়াৰ পৰা সেই মৰম চেনেহ এটা থাকি গ'ল বিছ বছৰমান তাৰ লগত একেলগে গানো গালোঁ মানে চেৰিটিছ আগতে সেই টিকেট লগোৱা প্ৰগ্ৰেম বহুত কৰিলোঁ তাৰপৰা বিহুও কৰিলোঁ তাৰপিছত এৰিলোঁ আৰু লগ তাৰপিছত তেনেকৈ এতিয়া মাজে মাজে লগ খাওঁ নাই দিয়াটো আমি বাটে ঘাটেও লগ পালে আমাৰতো ডিটি হৈ থাকে দেউতা কেতিয়াবা এইবাৰ এইবাৰ বিহু ফাংচনতো ক'ৰবাত লগ পাইছিলোঁ দুই এখনত এখনত না এখনত পাইছিলোঁ আমাৰ সেইটো আমাৰ ইটো ইটোৰ ওপৰত এটা মৰম চেনেহ আছে বুজা যে কেতিয়াবা সি ৰাস্তাত লগ পালেও আমাৰ ফূৰ্তি হয় ঘৰত লগ পালেও ফূৰ্তি হয় সেয়াই আৰু মানে মাজতে এই প্ৰথম বিহু চিউ নাজান নজনাওঁতে মোৰ পৰা অলপ আইডিয়াও লৈছিলে মোৰ পৰা অলপ দিহা পৰামৰ্শ লৈ বিহুগীত গাইছিলে বা টোকাৰী গীত গাইছিলে সেইবিলাক কথা সি নিজে কয় আৰু অঁ গতিকে সেইধৰণেই আৰু যেতিয়া অকণমান এটা কলি হ'লেও টোকাৰী গীত শুনিম আপোনাৰ মুখৰ পৰা নে জুপি মধুবন এই দেখিবলৈ বিতুপোন এই বান্ধয় চিঙো শ্ৰীঙো লাগে এই বান্ধয় হাতে মেলি ঢুকি কেনে পাওঁ এইবিলাকে আছিলে টুকুৰা গীত এ আইয়ে মৌ কেৰিলে এই দেউতাই মোক কেৰিলে অ এৰিলেহে মৰমৰ চোমা অঁ বজাৰলৈ আনিলে মোক বেচিলে এই দলনিত মেলিলে পোনা মোৰ মনায় এই দলনিত মেলিলে পোনা এইবিলাক দেহ বিচাৰ গীত বুলি কয় মাৰে ধৰি লওক এতিয়া এই শংকৰে খন্দালে সি নামৰে পুখুৰী এ মাধৱে বন্ধালে আলি ৱালি হিৰে দাঁতিতে ৰুলে কদমপুলি এ ভকতে জীৰাব বুলি এইবিলাক টোকাৰি গীতৰ তাৰমানে টুকাৰীখন বজাই গাঁৱৰ কাৰণে টোকাৰী গীত আৰু সেই দেহবিচাৰৰ গীত এইবিলাকেই এই ধৰণৰ এতিয়া টোকাৰী গীত আৰু দেহবিচাৰৰ গীতৰ এই যিটো ধাৰা এই ধাৰাটো নাই বহুতে বহু ল'ৰাই নি নোগোৱাকৈও থকা নাই বহুতে নিশিকাকৈও থকা নাই আছে আজিকালি টুকুৰা গীতৰ পাৰ্টি বহু অসমৰ বিভিন্ন ঠাইত আছে এই ল'ৰাবিলাকে আদৰি লৈছে অকল ল'ৰা বুলিয়েই নহয় আমাৰ মানে নহয় নহয় বুঢ়াসকলেতো গায়েই কিন্তু আজিকালি উঠি অহা স্বামীয়ে বহুতে টুকাৰি গীত গাবলৈ লৈছে মই দেখিছোঁ বহুত পাৰ্টি বিভিন্ন ঠাইত ভাল এইটো এৰি দিয়া নাই হেৰি হৈ আছে মানুহে মানে আদৰিয়ে লৈছে নতুন স্বামীয়েও লৈছে মই দেখিছোঁ আৰু পুৰণা স্বামীটো আৰু যেতিয়াই মানে মানুহৰ এতিয়া ধৰি লওক সংগীতটো কি এতিয়া আমি জন্ম হওঁতে কান্দোঁতেও এটা সেইটো সংগীতে হয় হেঁ এতিয়া সৰুতে ধৰি লওক আমাৰ এতিয়া আমাৰে মইনা হ'ব বাৰীতে বগৰী ৰুব বাড়িদের বগরী পকি মই নাই বুটলি খাব এটা আমার এই মাহে শুৱাই হওয়ায় হওয়াই গা ন যে শিয়ালিয় নাহ বিতি কাণে কাটি লগামে বাতি এইখিনি কেঁচুৱাত গল হয় নয় তাৰপিছত ডেকা আহোঁতে একেবাৰে যৌৱন আহিলে আহিলে একদম উকি এটা মাৰি ধৰিল নাই অই তোৰে ঘড়ি পাৰে মোৰে ঘৰি পাৰে মাজত বৰে টানি হাবি ঐ খৰি শুকুৱা দি শুকালোঁ মইনাক নৈ তোমাৰে কথাকে ভাবি বিয়া আহিলে বিয়াত থাতো বিয়ানাম হে ঔ গছৰ কোম কুঁহি চাগে বেৰি খাই ই আইতা দেউতাৰ চকুৰ মণি লোকে লৈ যায় এনে কান্দিবা দাদা তুমি নে কান্দিবৌ তোমাৰ ঘৰত জীৰালোহি জিৰণীয়া মি বিয়া হ'লেতো বিয়ানাম ডকা হ'ল মানুহৰ জীৱনত প্ৰত্যেক সংগীত যেতিয়া বুঢ়ালাও তেতিয়া হে মনাই দিনে দিনে ভতিয়াই যায়ে মনাই দিনক দিনে ভতিয়াই যায় অভতিয়নি নাওখনি যায়গৈ ভতিয়াই আকৌ ঘূৰাই পাবলৈ নাই মনাই দিনক দিনে ভতিয়াই যায় মনাই দিনক দিনে ভতিয়াই যায় গতিকে মানুহৰ জীৱনটোত জন্মপ্ৰাণীত্যুলৈকে সংগীত সংগীতেই আছে হয় নহয় সব সময়তে সংগীত গতিকে সংগীত এনেকুৱা বস্তু সেইকাৰণে সংসাৰ মৰুভূমিত গানেই সৰু ৱল বুলি যে কয় সেইটোৱে কথা আপুনি বিশেষকৈ কাৰ গান শুনি ভাল পায় গানটো আগতে যেতিয়া শুনিছিলোঁ সেইটো তেতিয়া আমি প্ৰথম সৰুৰ পৰা ভূপেন হাজৰিকা বুলি ক'বই লাগিব তাৰপাছত যেতিয়া চিনেমাবিলাক ওলালে তেতিয়া একেবাৰে পুৰণা চিনেমা এটা তেতিয়া আমি চিনেমা পলি আৰু তেতিয়া মৰমী তৰামাই যোগ বিয়োগ তেতিয়া একদম ৰেডিঅ'টো খুলি ইমান ধুনীয়াকৈ কোনে সৰহ জিলে বুলি ক'লাৰ লগে লগে দীপেন বৰুৱা একদম দীপেন দাৰ ইহঁতৰ গান বা কিছুমান হেৰি বিশেষকৈ এই বিহুখিনিত যেতিয়া বিহুগীত আমি বিহুৰ প্ৰতি বেছি মানে হেৰি আছিলে গতিকে এই মৰমী তৰামাই মানে যোগ বিয়োগ এইবোৰ চিনেমা চাবলৈ বলিয়া হৈ আমি ঘূৰি মানে গৈছিলোঁ গতিকে সেইকাৰণে যিখিনি হেৰি গীত মানে বিশেষকৈ মই বিহু খগেন মহন্তৰ শ্ৰদ্ধা খগেন দাৰ মানে খগেন মহন্তদেৱৰ গান যে ধনশীৰ পাৰো সেইটো ধনখিৰে পাৰে হয় ঢপলিয়াই আহিলোঁ জিৰালু কলি ঐ বৰত ঐ তোমাকে বিচাৰি ঘৰ মাৰি এৰিলোঁ অঁ তোমাক নেপালোঁ হিয় ঘৰত তেতিয়া মই ভাবিছিলোঁ ধনখি নদীখন কেতিয়া দেখা পাম বুলি শিৱসাগৰত তেতিয়াই গাঁৱত থাকোঁতে যেতিয়াই গুৱাহাটীলৈ তেতিয়া হ'লে এইখনেই ধনশিৰ মানে এই ধনশী নদীখনৰ প্ৰতি মোৰ খুব মানে এটা হেৰি আছিলে খগেন মহন্তদেৱৰ গান শুনি সেইকাৰণে খগেন মহন্ত আমাৰ ভূপেন হাজৰিকাদেৱ জয়ন্ত হাজৰিকাদেৱৰ গান এইবিলাক গান খুব মানে এতিয়া চামৰ তই এতিয়া জুবিনৰ গানখিনি তো ভাল বুলি ক'বই লাগিব আৰু শুনো তেনেকুৱা আৰু বিহুৰ ক্ষেত্ৰত নতুন প্ৰজন্মৰ জুবিনৰ বাদ দি কাক কাক আপুনি না ভাল আজিকালি বহু ল'ৰাই গায় দেই বহু ল'ৰাই গায় কিন্তু বিহুবিলাক কি আৰু বিহু মানে আজিকালি বিহু গীতত কিছুমান কাজ ঠাঁজ আছে ধৰি লওক সেই বস্তুবিলাক নেপালে পাব লাগে কিন্তু কিছুমানে এতিয়া বিহু গাব লগা কাৰণে গায় গতিকে সেইবিলাকে অলপ তা বিহু বিহু নামৰ যিবিলাক কাচ ঠাঁচ সেইবিলাক অলপ চাই চিতি গালে ভাল লাগে আৰু এনেই চবৰে গানে ভাল পাওঁ বিহু নাম আৰু বিহু গীত দুটা বেলেগ বস্তু নেকি বাৰু নাম গীতৰ বেলেগ মানে কি গীত হ'লে যিখিনি যিবিলাক গীত যিবিলাক মানে অকলহে গাই চিংগ'ল চল' যেনেকৈ টুকাই হেৰি যেনেকৈ ধৰি লওক কাউবি লোকগীত গোৱালপিয়ালক গীত এইবিলাক হ'ল মানে গীত টোকাৰী গীত এটা যি যিবিলাক নাম হ'ল যে বিয়ানাম বিয়ানাম সমজকে গায় বিহু নাম সমজোৱাকৈ গায় গতিকে সময় যোৱাকৈ গোৱাখিনি আচলতে নাম আৰু হেৰিকে গোৱাখিনিয়ে গীত আৰু হয় নহয় একো নাই আমাৰ বিহু গীত বুলিও কয় গাই যাওঁ বতৰৰ গীতবিলাকে বুঢ়া ছাগল চেলাব ৰেবুৱা কটাৰী পহু চেলাব ৰে গাঁও বুঢ়া মেথা দাই নধৰি বা অ গাই যাওঁ বতৰ গীত তেনেকৈও গাইছিলে গতিকে এইবিলাক বস্তুত তেনেকুৱা কিন্তু নাম হ'লেহে হ'ব হোৱাভাৱে গোটেই সকলোৱে মিলি গোৱাটো নাম আৰু ছিংগুলকৈ বিলাক গাই চলোঁ সেইবিলাক গীত আৰু সাধাৰণতে বিহুৰ বিহুৰ ফাংচন বা বিহুক লৈ পেলাই মঞ্চত যিবিলাক অনুষ্ঠান হয় সেই অনুষ্ঠানৰ প্ৰসংগত আপুনি কিবা ক'ব নেকি পাতে আৰু ভালেই যিহেতু শিল্পীবিলাকৰো এটা চলিবলৈ এটা বছৰেকীয়া এটা হেৰি ওলায় মানে তেওঁলোকৰ এনেতো বহু শিল্পী ধৰি লওক অন্য অন্য বিশেষ হেৰি নাই আজিকালি বহুতে বাৰু বেপাৰ বাণিজ্য কৰিবলৈ শিকিছে কিন্তু বহুতে দিয়কচোন বেপাৰ বাণিজ্য নাইকিয়াবিলাকৰ কাৰণে বছৰেকীয়া খৰচটোৱে বিহু ফাংচনবিলাকতে পায় ক'ৰবাত কিছুমান খেলি মেলি কৰে ক'ৰবাত কিছুমান ভাল কিন্তু সকলোৱে নকৰে প্ৰতিটো বস্তুতে খেলি মেলিটো থাকেইচোন ক'তো নাথাকে কি কামত খেলি মেলি নাই য'তেই যিয়ে নহওক অলপমান অলপমান খেলি মেলি চবতে থাকিব কিন্তু ফাংচন লাগে আৰু ফাংচন হৈয়ে থাকিব অসমীয়া জাতিটো থাকে মানে বিহু ফাংচন থাকিব অন্যান্য ফাংচন থাকিব পূজা পাতিব ৰাস পাতিব ভাওনা পাতিব পাতিয়ে থাকিব এই এই অনুষ্ঠানবিলাক কেতিয়াবা মঞ্চত অনুষ্ঠান কৰিবলৈ গৈ কিবা বেয়া অভিজ্ঞতা হৈছে নেকি আপোনাৰ অভিজ্ঞতা বেয়া বুলি বোলে একো নাই কেতিয়াবা ধৰি লওক এনেকুৱা হয় সদায় বোলে ছয় তাৰিখে ছয় সাত তাৰিখে বিহু বুলি কয় ধৰি লওক গাবলৈ মাতে সাত তাৰিখে কিন্তু সাত তাৰিখে হেনো গান গাবলৈ নাপায় কেলৈ বাৰ বজাৰ লগে লগে আঠ তাৰিখ হ'ল নাই গতিকে গতিকে সাত তাৰিখে বিহু গাবলৈ গৈ লাহে নাই আমি আঠ তাৰিখে গৈছিলোঁ ভাবিব লাগিব ধৰি লওক কেতিয়াবা এনেকুৱা আজিকালি মানে মিট আগতে আগতে আমাৰ এইফালে যিটো বিহু মেলা পাতিছিলে এই দিনতে বিহু হয় ৰাতি ফাংচন নাছিলে আমাৰ গাঁৱৰ ফালে এতিয়া যিটো হ'ল কিন্তু আজিকালি আকৌ মিটিং মানে এনেকুৱা দীঘলীয়া কৰে মানে সৰু সৰু ল'ৰা ছোৱালীবিলাকে বিহুত গান চাবলৈ আহে না গান শুনিবলৈ আহে টোপনিয়াই ঘৰলৈ গুচি যায় তাৰমানে বাৰটা বজালৈকে আজিকালি মিটিঙেই মাৰে ফাংচন আৰম্ভ হয় এটামান বজাত গতিকে শিল্পী উঠি শিল্পীসকলে উঠিবলৈ পায় দুটামান বজাত আৰু দুটা বজাত মানুহ টোপনি ধৰে আৰু নিৰ্দেশ এচা মানুহ থাকে যিসকলৰ নামিও এতিয়া জুবিনহঁতৰ ফাংচন বা পাপনহঁতৰ সেইটো কথাটো বেলেগ সেই কিন্তু বহু ফাংচনত কি হয় মানুহ নাথাকে বুলি নকওঁ থাকে যিখিনি পাছত আৰু থাকিব পৰা অৱস্থাত থাকে কিন্তু সৰু সৰু ল'ৰা ছোৱালীয়ে যিখিনি সেইখিনি আৰু এটা বাৰটা বছৰত গান শুনাৰ তেওঁলোকৰ সেইখিনি থাকে ঘৰলৈ বাক বাপেকে লৈ গুচি যাবলগীয়া হয় গতিকে আজিকালি ফাংচনবিলাক তেনেকুৱা হৈছে আৰু বিহুক কেন্দ্ৰ কৰি দেশ বিদেশ ভ্ৰমণ কৰাৰ সুবিধা নিশ্চয় হৈছে তাৰ অভিজ্ঞতা কিদৰে বৰ নহয় গৈছোঁ বিহু মানে কি আমাৰ কালচাৰেল চাকৰি কৰোঁতে আগতে এটা দিল্লীত এটা অফিচ আছে আই চি চি আৰ ইণ্ডিয়ান কাউঞ্চিল ফৰ কালচাৰ ইলেশ্যন বুলি দেই সেইটো দিল্লীত আছে অফিচটো এতিয়া তাৰ ব্ৰাঞ্চ আমাৰ ইয়াতো দিছে এই শংকৰদেৱ কল্লাশদাৰীত সেই অফিচটোৰ থ্ৰোৱেদি ইয়াত এটা মানে হেৰি এটা ল'ব ইণ্টাৰভিউ এটা ল'বলৈ আহিছিলে তেতিয়া আমি অলপ ল'ৰা পাছ কৰিছিলোঁ সেইকাৰণে এতিয়া সেইটো থ্ৰোৱেদি আই চি চি আৰ ইণ্ডিয়ান কাউঞ্চিল ফৰ কালচাৰেল সেই অফিচটোৰ থ্ৰোৱেদি আমি বিভিন্ন হেৰিলৈ গ'লোঁ ধৰি লওক মই লণ্ডনলৈ গৈছোঁ ছুইজাৰলেণ্ড ফ্ৰান্স তাৰপিছত মৰিছাছ ইণ্ডোনেছিয়া এইবিলাক এনেকৈ এইবিলাক এটা হেৰি পাতে এটা মস্কো কাজাখাস্তান ধৰি লওক কাজাখাস্তানৰ পাইছিলে ভাৰতৰ স্বাধীনতা পঞ্চাছ বছৰ এনেকৈ তাৰ পৰা লণ্ডন চন্দন এইবিলাক চকু চুলভিয়া এইবিলাকলৈ গৈছিলোঁ কেলৈ ইণ্ডিয়ান টি প্ৰমোচন বুলি এটা চাহৰ ইণ্ডিয়াৰ গভমেণ্টে পাতে তাত অসমৰ চাহ প্ৰমোচন তাতে মানে অসমৰ চাহৰ মানে একদম হেৰি থাকে যিটো ষ্টেট বনাই ধৰি লওক গামোচা জাপি অসমৰ পানী বনাই ধুনীয়াকৈ সম্পূৰ্ণ অসমীয়া এটা পৰিৱেশ সৃষ্টি কৰি লয় তাৰপৰা অসমৰ চাহ খুৱায় অসমৰ চাহৰ হেৰি সেইবিলাক বহুত হেৰিটো আমি গৈছোঁ তেনেকুৱা আৰু এনেও ফাংচনত গৈছোঁ মাতে গতিকে এনেকৈ এইবোৰ ভূটান চুটান এইবোৰ বাংলাদেশ এনে বাহিৰলৈ বুলি মই চুইজাৰলেণ্ড লণ্ডন গৈছোঁ চকিছ লভেকীয়া মৰিছাছ কম্বোডিয়া তাৰপৰা আমাৰ থাইলেণ্ড আমাৰ বুলিয়ে কৈছোঁ আৰু থাইলেণ্ড তাৰপিছত এনেকৈ গৈছোঁ আৰু প্ৰায় দহ বাৰখন বিছখন এনেকুৱা কাণ্ট্ৰি গ'লোঁ আৰু পৰৱৰ্তী হাতত কিবা পৰিকল্পনা লৈছে নেকি নাই নাই এতিয়া এটা কথা নহয় যিকোনো কাম কৰিলে মানুহৰ মনো লাগিব আৰু বয়স বয়সে বহুত কথা ব সকলো কাম যিকোনো কামতে বয়সৰ বয়সেতো সকলো সময়তে কাম কৰিবলৈ নিদিয়েতো নিদিয়ে মানে নহয় আৰু মন নাযায় আৰু বয়সৰ লগে লগে সকলো ফিটিং নহয় নহয় বস্তুটো আজি এতিয়া মই আৰু হেৰি আগৰ ডেকা বয়সত যিটো কৰিছিলোঁ এতিয়া এই এতিয়া পয়ষষ্ঠি বছৰ মোৰ ছিক্সটি ফাইভ হ'ল গতিকে এতিয়া পয়ষষ্ঠি বছৰ বয়সত আৰু সেইটো কৰা কেতিয়াও সম্ভৱ নহয় গতিকে সেইটোৱে কৈছে যে কোনোবাই মাতিলে যাওঁ বিভিন্ন অনুষ্ঠান অনুষ্ঠানত কিবা জানিব বিচাৰিলে যিখিনি জানো শিকাবলৈ চেষ্টা কৰোঁ বুজাই থৈ আহোঁ সেয়াই আৰু অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনত অসম চৰকাৰৰ বিশেষকৈ কেন্দ্ৰলৈ নাযাওঁ অসম চৰকাৰৰ কৰণীয় কি বুলি ভাবে আপুনি কৰণীয় কি আৰু চৰকাৰে যিখিনি কৰিব লাগে কৰিয়ে থাকে তেওঁলোকে এতিয়া ৰাইজে আগবাঢ়িব লাগিব চৰকাৰেতো যুঁজ একো কৰি দিব নোৱাৰে ধৰি লওক যিয়ে যি বিচাৰিছে চৰকাৰৰ পৰা তেওঁলোকে নিদিয়াকৈ নাথাকে দিয়ে এতিয়া শিল্পী পেঞ্চন দিয়ে বা বিভিন্ন স্কুলবিলাকৰ সাহাৰ্য দিয়ে যিবিলাক মিউজিক স্কুল আছে দেই মিউজিক স্কুলবিলাক আছে অসমৰ বহু ঠাইত সেইবিলাকক সাহাৰ্য দিয়ে শিল্পী পেঞ্চন দিয়ে অন্যান্য কিবা কিবি অনুষ্ঠানবিলাক পাতিলে সহায় সহযোগ আগবঢ়ায় তেনেকৈ কৰে সহায় কৰে আৰু শেষত অসমবাসীলৈ কিবা বাৰ্তা দিব নেকি মইনো কিবা বাৰ্তা দিম এতিয়া আজিকালি অলপ অসমীয়া পৰিৱেশবিলাক অসমৰ ভাল নলগা হ'ল আগতে ধৰি লওক চোৰ ডকাইত মানে বা এইবোৰ কিছুমান মানে হেৰি কাম যিবিলাক মানে নুশুনবলগীয়া কথা শুনিবলগীয়া হয় আজিকালি ৰেডিঅ' বা মানে টিভিটো খুলিলেই মানে অকল মানে চোৰ ডকাইতৰ আৰু এই কলিকাল বুলি যে কৈছে এই সঁচাকৈ কলিকালেই আহিলে যিহেতু কেহানিও নুশুনা নোপোজাৰ কথা আজি মন্দিৰত চোৰ হে মছজিদত চোৰ নামঘৰত চুৰ এইবিলাকতো আমি কেহানিও নুশুনা কথা নামঘৰত দেখিলে মানুহে সেৱা জনাইছিলে মন্দিৰত সেৱা জনাইছিলে আজিকালি সেই মন্দিৰত গৈ চুৰ কৰিবলৈ যায় গতিকে এই যে ঘৰৰ কলিকাত বুলি কয় কলিৰ শেষত হ'ব কলকীয়ৱতাৰ মানে শংকৰদেৱে এনেই লিখি থৈ যোৱা নাই কলিৰ শেষত শৈৱ কল কৃষিয়াৰ অ কাটি মাৰি বোলে চক কৰিব বুন্দা আমাৰ সেই সময়খিনি আহি আছে যিহেতু আজিকালি কটা মৰা কৰিবলৈ মানুহে ভয় নকৰা হ'ল মৰম চেনেহ নাইকিয়া হ'ল গতিকে মই অসমীয়া অসম সমাজখনক মই এইটোকে কওঁ যে আমি যিমান পাৰোঁ আমাৰ মানৱ জীৱনটো অমূল্য জীৱন এটা গতিকে আমি যিমান পাৰোঁ যাতে সকলোৱে হাই কাজিয়া নকৰি মিলি জুলি থাকিবলৈ চেষ্টা কৰোঁ আৰু জীয়াই থকা দিনকেইটা সকলোৱে হাঁহি মাতি ধুনীয়াকৈ থাকিব পাৰোঁ সেইটোৱে কামনা কৰোঁ আৰু অসমবাসী ৰাইজকো মই সেইটোৱে অনুৰোধ জনাওঁ যাতে আমি হাই কাজিয়া দণ্ড এইবিলাক ত্যাগ কৰি আমি অসমীয়া সমাজখন বা অসমৰ আমি যিখিনি আছোঁ অসমত অসমীয়া বুলি সমূহ সকলোৱে যাতে আমি মিলিজুলি থাকিব পাৰোঁ আমি সকলো ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগত আমি যাতে ধুনীয়াকৈ সমিল মিলাই থাকিব পাৰোঁ পৃথিৱীখনৰ মানুহৰ লগত আমি যাতে সমিল মিলকে থাকিব পাৰোঁ সেইটোকে মই আশা কৰোঁ কামনা কৰোঁ নিশ্চয়কৈ এয়া আছিলে আমাৰ সকলোৰে স্নেহ আৰু শ্ৰদ্ধাৰ খগেন গগৈ ডাঙৰীয়া তেওঁৰ লগত কিছু কথা পতাৰ প্ৰয়াস কৰিলোঁ বিহু সংক্ৰান্ততে হওক তেওঁৰ জীৱন পৰিক্ৰমাতে হওক বা তেওঁ অসমীয়া সমাজখনলৈ কি বাৰ্তা আগবঢ়াব এই সন্দৰ্ভতে হওক বিভিন্ন তথ্য বঁটা প্ৰাস কৰিলোঁ আকৌ আৰু আপোনালোককো জনোৱাৰ চেষ্টা ৰাখিলোঁ আৰু আছে খবৰ আৰু প্ৰাক ডিজিটেল চাই থাকক শুকুৰবাৰে শুকুৰবাৰে লৈ আহিম মানুহৰ মাজে মাজে এনেধৰণৰ বিভিন্ন ব্যতিক্ৰমী অনুষ্ঠান